কি খবৰ সকলোৰে? ভালেই চাগে, মোৰো ভাল। বৰষুণ বতৰ, ঠাণ্ডা পৰিছে বহুত। ঠাণ্ডা দিন আহিব বাৰু এতিয়া লাহে লাহে, আগষ্ট মাহৰ শেষৰ দিন এতিয়া। আজি এতিয়া 6টা বাজিছে, মই ব্লগ আজি নকৰোঁ বুলিয়ে ভাবিছিলোঁ, কিন্তু মোৰ ফ্ৰেণ্ড এজনী আহিছে সৰুৰ পৰা, মানে ক্লাছ 1ৰ পৰা তাই মোৰ লগত একেলগে পঢ়িছে। তাই আহিছে আজি আমাৰ ঘৰলৈ, তাই 5টামান বজাত আহিছে। সেইকাৰণে ভাবিলোঁ আজি মই পিজ্জা বনাওঁ। পিজ্জা মই আজি ময়দাৰে বনোৱা নাই, পিজ্জা আজি মই আলু দি বনাইছোঁ। কিদৰে মই পিজ্জা আলু দি বনাইছোঁ আপোনালোকক আজি দেখুৱাম, আৰু লগতে মোৰ ফ্ৰেণ্ডজনীকো চিনাকি কৰি দিম। একেবাৰে বেষ্ট ফ্ৰেণ্ড হয় তাই মোৰ। বলকচোন, তাই মোৰ কাৰণে আজি কিবা কিবি খাবলৈ লৈ আহিছিলে, সেইখিনি খালোৱে মই, দেখুৱা নহ'লে এইখিনি। তেন্তে ভিডিঅ'টো চাই থাকক, বেছি দেৰি ভিডিঅ' নহয় আজিৰ ভিডিঅ'টো, তেন্তে চাই থাকক, লগতে থাকক। আৰু ভিডিঅ'টো কেনেকুৱা পালে জনাব, লগতে আলুৰ পিজ্জাৰ ৰেচিপিটো কেনেকুৱা লাগিলে জনাবলৈ নাপাহৰিব। আলু পিজ্জাৰ ৰেচিপিটোৰ কাৰণে মই 4টা মিডিয়াম চাইজৰ আলু ভালদৰে কাটি ধুই লৈছোঁ। আপোনালোকে যদি ডাঙৰ হয় তেন্তে 2টা আলু ল'লেই হ'ব। এফালে মই টমেট' চ'চ অলপ লৈছোঁ ইমানখিনি, তাৰপাছত এয়া পিঁয়াজ এটা এইটো চাইজত কাটি লৈছোঁ, এয়া তাৰপাছত এইটো বিলাহী, বিলাহীটো মই এইটো চাইজতে কাটি লৈছোঁ, আৰু এয়া চীজ এইটো। তেন্তে আৰম্ভ কৰোঁ আলু পিজ্জাৰ ৰেচিপিটো। এই আলু মই ৰোকনিখনত এইটো চাইজৰ ফুটাটোত মই ৰুকি ল'ম। এয়া আলুখিনি মোৰ ৰুকি লোৱা হৈ গ'ল। এতিয়া মই এইয়া একদম সোৱাদ অনুসৰি আৰু নিমখ দিছোঁ, আৰু এইখিনি ভালদৰে নিমখখিনি আলুৰ লগত ভালদৰে মিক্স কৰি ল'ম। এইখন কেৰাহীখনতে মই অলপমান ৰিফাইন তেল দি লৈছোঁ। যদি আপোনালোকে চিকেন বা পনীৰ দি বনাব বিচাৰে আগতে পনীৰখিনি ফ্ৰাই কৰি ল'ব। এতিয়া মই এইখিনি আলুখিনি ৰুকি লৈছিলোঁ, এই আলুখিনি ইয়াতে দি দিম। গেছৰ পৰিমাণটো একদম কম পৰিমাণে ৰাখিব লাগে। যিদৰে পিজ্জাৰ ডোটো বনাই গোল কৰি লয় ঠিক সেইদৰে মই গোটেইখিনি আলু মিলাই ল'ম, সমান কৰি ল'ম গোটেইখিনি। সেয়া এইদৰে মই গোল কৰি ল'লোঁ, গোটেইখিনি মিলাই ল'লোঁ আলুখিনি, সেয়া সমান হৈ গ'ল আৰু পিজ্জাৰ নিচিনাকৈ গোল কৰি ল'লোঁ। আৰু একদম জুইটো কমকৈ ৰাখি মই, কেৰাহীখন অলপমান পাতল আছিল, জুইৰ পৰিমাণটো বেছি পাই গৈছিলে, সেইকাৰণে মই টেৱাখন লৈছোঁ পিজ্জাটো বনাবলৈ। এতিয়া মই ঢাকনিখনেৰে 5 মিনিট সময় এইদৰে ঢাকি দিম। 5 মিনিট সময় থ'ম, ভালদৰে সিজক আলুখিনি। এয়া পিজ্জাটো সিজিছে, এয়া তলখিনি। এতিয়া মই আলুখিনি উলটিয়াই ল'ম, এই ওপৰখিনি ভালদৰে সিজিব লাগিব। এনে হেতাখনে এনেকৈ উলিয়াব চেষ্টা কৰিলে ভাং খাই যোৱাৰ চান্স থাকে, সেইকাৰণে মই এইখন দি ল'ম। আৰু এইয়া চাওক, এইখিনি ধুনীয়াকৈ সিজি গৈছে ওপৰখিনি। এতিয়া মই লাহেকৈ উলটিয়াই দিলোঁ, জুইৰ পৰিমাণটো কম ৰাখিব লাগে, এতিয়া ধুনীয়াকৈ সিজি থাকিব। এতিয়া মই গোটেই ওপৰতে মই ইয়াত টমেট' চচ ইউজ কৰিম। যিমানখিনি খাই ভাল পায় সেইটো হিচাপত পিজ্জাটোত চচটো লগাব লাগে, সৰহকৈ লগালে বেছি ভাল লাগে খাই। আৰু আপোনালোকে পিজ্জা চচো ইউজ কৰিব পাৰে, মই টমেট' চচেই ইউজ কৰিছোঁ।
পিজ্জা ভর্তিকে লগাই দিলো গোটে পিজ্জাটোর উপর টমেটো সস খিনি। এটা মই এইটো সাইজত কাটি লওয়া পেঁয়াজ খিনি ধুনিয়াকে ইয়াত ডেকোরেশন করে দিম। আপনাদের ক্যাপসিকামও ইউজ করব পারে, মোর সত ক্যাপসিকাম নাছিলে কারণে মই পেঁয়াজে ইউজ করেছো। এইটো বিলাহীখিনি দি দিম। ক্যাপসিকাম দিলে হালধিয়া সেউজিয়া রঙা ক্যাপসিকাম দিলে মানে খুব ধুনিয়া হয়, দেখিলে ধুনিয়া হয়, খাবলেও ধুনিয়া হয়। মই আজি পেঁয়াজ আর বিলাহী দিয়ে করেছো। মই এই চিজখিনি পিহি লৈছিলোঁ, এই চিজখিনি উপরতে মই এতিয়া দি দিম। যিমান পাৰে সিমান চিজ দিব লাগে, তেতিয়াহে পিজাৰ সোৱাদটো আহে। খুব ভাল লাগে ইয়া। গোটেইখিনি চিজ দি দিম মই। এতিয়া চিলি ফ্লেক্স, এইটো অপশ্যনেল হয় দেই, যদি দিব বিচাৰে দিব পাৰে, নিদিলেও একো কথা নাই। ধুনীয়া লাগে আৰু খায়ো ভাল লাগে চিলি ফ্লেক্সটো দিলে। একদম সিম্পল সাধাৰণভাৱে বনোৱা, ঘৰত যিকেইটা বস্তু আছে সেইকেইটাই বনাব পাৰি। এতিয়া মই এইখনেৰে পুনৰবাৰ ঢাকি দিম, পাঁচ মিনিট সময় ঢাকিম। ইয়া পাঁচ মিনিট সময়, ইয়া চিজখিনিও গলিলে। ইয়া ইয়া বিলাহীখিনিও সিজিলে, এতিয়া হৈ গ'ল এইখিনি পিজা হৈ গ'ল। এতিয়া মই টেৱাখনৰ পৰা প্লেটত নমাই ল'ম। মই হেতাৰে উঠাম, ডাইৰেক্ট উঠাইছোঁ চব, অলপো ভঙা নাই আলু, যদিও খুব ছফ্ট যেন লাগিছে আৰু ভালো লাগিছে দেখিবলৈ, খুব সহজ। মোর একেবারে বেস্ট ফ্রেন্ড হয় তাই, আজি আহিছে তাই ঢলাত না থাকে, ঢলাত মানে তাই ঘর ঢলাতে, কিন্তু তাই মার্ঘেরিটাত থাকে, তাই টিচার হয় সেকারণে কামর কারণে মার্ঘেরিটাত থাকে। কেদিনমান হল আজি রাতেপাই তাইক লগ পাইছো, কিন্তু পিজুলা মই মাতিলো, আহ আজি মই পিজা বনাম তয়ো খাবি আহ বলে কলো। তাই আহিছে হাই, তাই তাই নামটো ডিম্পি দত্ত। এতিয়া আমি পিজা খাম। এতিয়া পিজ্জাটো মই কাটিছো, কি ধুনীয়া হৈছে সব, কোনো ময়দা ব্যৱহাৰ কৰা নাই, কোনো ইষ্টো ব্যৱহাৰ কৰা নাই আৰু অভেনো ব্যৱহাৰ নকৰাকৈ আলুৰে খুব ধুনীয়াকৈ পিজ্জা ঘৰতে বনাই খাব পাৰি, খুব কম পৰিমাণৰ বস্তুৰে তেনেকৈ বনাই খাব। কি ধুনীয়া হৈছে চাওকচোন, অলপো লগা নাই যে মই ময়দাৰে বনোৱা নাই, আলুৰে বনাইছোঁ পিজ্জাটো। এতিয়া খাওঁ পিজ্জা, আলু দি আছে তাই মোৰ এইবিলাক বস্তুবিলাক চেক কৰি আছে। অ' আৰু এটা কথা, মই যে আপোনালোকক লাষ্ট ভিডিঅ' এটা বনাইছিলোঁ মিছৰ বিষয়ে, মই ৰিফাণ্ড কৰি থৈছিলোঁ কুৰ্তিটো, সেই ৰিফাণ্ডৰ পইচা সোমালে, সেইটো জনাই দিওঁ বুলি ভাবিছিলোঁ। সেইটো বিষয়ৰ ওপৰতে মই ভিডিঅ'টো বনাইছিলোঁ কাৰণে একো চিন্তা নাই, ধুনীয়াকৈ আপোনালোকে ৰিফাণ্ড কৰিলে পইচাটো সোমাই যায়, আৰু মোৰ আজি সোমালে পইচাটো আৰু মেছেজ লগে লগে আহি গ'ল, আৰু তাহাঁতি মেছেজ কৰি থৈছিলে যে 23 তাৰিখে পইচাটো সোমাব বুলি, আজি মোৰ 5:30 বজাত গধূলি সোমাই গ'ল পইচাটো। লগৰজনী যায়, আন্ধাৰ হ'ল, আকৌ এতিয়া কেতিয়া লগ পাওঁ, তাই চাগে মাৰ্ঘেৰিটা যাবগৈ।
তেন্তে ভিডিওটো ইমানতে সামৰণি মাৰি দিছোঁ আজি। তই কৈ দে বাই বাই বুলি। আপোনালোকে ঢলা হদিয়া কৃষ্ণা জিয়ৰী কৃষ্ণা ভিডিঅ'টো ছাবস্ক্ৰাইব কৰিব, আজি ভিডিঅ'টো চাব আৰু মানে চেনেলটো ছাবস্ক্ৰাইব কৰিব, ভিডিঅ'টো শ্বেয়াৰ কৰিব আৰু তাৰ ভিডিঅ'বিলাক আহিবলগীয়া ভিডিঅ'বিলাক চাই থাকিবলৈ নাপাহৰিব। বাই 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 পুনৰ লগ পাম এটি নতুন ভিডিঅ'ৰ সৈতে। আজিৰ ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। তেন্তে আজিলৈ আহোঁ, বাই বাই।